বন্ধুসকল আজি আমি কুকাৰৰ ঢাকনিৰ এই বস্তুটোৰে এটা এঙ্গেল গ্ৰাইণ্ডাৰ বনাম। বজাৰত এইটো কিনিবলৈ গ'লে বহুত টকাৰ প্ৰয়োজন হয়, গতিকে অতি কম খৰচতে আমি এইটো বনাই ল'ব পাৰোঁ আৰু লোহা কাঠ বা প্লাষ্টিকৰ দৰে বিভিন্ন বস্তু আমি কাটিব পাৰিম। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মিষ্টাৰ লোকেল সায়েন্টিষ্ট চেনেলত। ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, তেনেহ'লে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। এই এঙ্গেল গ্ৰাইণ্ডাৰটো বনাবলৈ প্ৰথমতে আমাক দৰকাৰ হ'ব এটুকুৰ PVC পাইপৰ। তাৰপিছত আমি হেকচুৰে এটা সাইড কাটি ল'ব লাগিব। এই PVC পাইপটুকুৰে আমি সেফটি গাৰ্ড বনাম, যিটোৱে হাতখনক আৰু মুখখনক প্ৰটেকশ্যন কৰিব। তাৰপিছত মই চুলাটো জ্বলাই লৈছো আৰু প্লাছ এডালেৰে PVC পাইপডাল ধৰি জুইৰ হেক দিছো। দেখিব পাৰিছে PVC পাইপডাল কেনেকুৱা ঢিলা হৈ গৈছে। তাৰপিছত সমান ঠাই এটাত PVC শীটখন ঠাণ্ডা হ'ব দিব লাগিব। মই এটুকুৰ কাঠৰ টুকুৰাৰে এনেকৈ হেঁচি দিছো যাতে চাৰিওপিনে সমান হৈ যায়। এতিয়া আমাক এটা 775 মটৰৰ দৰকাৰ হ'ব। মই এইটো 200 টকা মানৰ ভিতৰত কিনিছিলো। ডেছক্ৰিপশ্যনত আপোনালোকে মটৰটোৰ বৰ্তমান প্ৰাইচ চেক কৰি চাব পাৰে। তাৰপিছত মটৰটোৰ এই অংশটোৰ সাইজত এটা যিকোনো বস্তু লৈ ল'ব লাগিব। তাৰপিছত PVC খনত চিন্দি ল'ব লাগিব। এতিয়া এখন পুৰণি গ্ৰাইণ্ডাৰ ব্লেড লৈছো আৰু PVC শীটখনত চিন্দি লৈছো। আপোনালোকে বেলেগ বস্তু ব্যৱহাৰ কৰিব পাৰে। ডাঙৰ গোল চিনডালৰ ওপৰে ওপৰে আৰু দুডালকৈ চিন্দি লৈছো। এতিয়া আমি চিনকচিনে হেক্সু ব্লেডেৰে কাটি ল'ব লাগিব। এতিয়া আমি মাজৰ ফুটাটো কৰি ল'ব লাগিব। মই হাতুলি বাতুলি আৰু চল্ডাৰিং আইৰণ পাত ব্যৱহাৰ কৰি আছো। তাৰপিছত চিৰিজ পেপাৰেৰে ফুটাটো মিহি কৰি লৈছো। এতিয়া আমি গ্ৰাইণ্ডাৰ ব্লেডখন সাপোৰ্ট হিচাপে লৈ এই অংশটো ভাঁজ লগাব লাগিব। ভাঁজ লগাবলৈ মই এটা লাইটাৰৰ ব্যৱহাৰ কৰি আছো। তিনিটা অংশও মই এটা এটাকৈ ভাঁজ লগাই লৈছো। আমাৰ এই অংশটো ৰেডি হৈ গ'ল। এতিয়া এখন চিৰিজ পেপাৰেৰে এনেকৈ ঘঁহি লৈছো যাতে আঠা লগালে ভালদৰে খাপ খাই ধৰে। তাৰপিছত আমি আৰু এটুকুৰা PVCৰ এনেকুৱা টুকুৰা কাটি ল'ব লাগিব আৰু এনেকৈ ইয়াত থৈ ছুপাৰ গ্লু লগাই দিব লাগিব। এতিয়া মটৰটোৰ ইয়াত আৰু ইয়াত যেনেকৈ ফুটা আছে ইয়াতো আমি সমান জোখত ফুটা কৰি ল'ব লাগিব। প্ৰথমতে এই অংশটো মটৰটোত লগাই লৈছো। তাৰপিছত ফুটা কৰিবলৈ মই চল্ডাৰিং আইৰণ পাত ব্যৱহাৰ কৰি আছো। আপোনালোকে বেলেগ লোহা জুইত গৰম কৰি ফুটাকেইটা কৰি ল'ব পাৰে। এই ফুটা দুটাত আমি অলপ পিছত স্ক্ৰু লগাম। ফুটা দুটা কৰি লোৱাৰ পাছত য'ত য'ত ধাৰ আছে সেইখিনি এখন চিৰিজ পেপাৰেৰে ভালদৰে গুচাই লৈছো যাতে এই ধাৰত আমাৰ হাতখন কাট নাখায়। এতিয়া আমাক কুকাৰৰ ঢাকনিত থকা এটা সেফটি ভাল্বৰ দৰকাৰ হ'ব। এই ভাল্বটো মই LPG চুলা ভাল কৰা দোকানত 40 টকাতে পাই গৈছো। সেফটি ভাল্বটোত এটা সেফটি লেয়াৰ থাকে। গজাল আৰু হাতুৰি ব্যৱহাৰ কৰি সেইটো গুচাই লৈছো। তাৰপিছত সেফটি ভাল্বটোত মটৰটোৰ লোহাডাল সোমাই দিব লাগিব। সেফটি ভাল্বটোৰ ওপৰত কাঠ এটুকুৰ লৈ লৈছো আৰু হাতুৰিৰে এনেকৈ কোবাই দিছো। ডাইৰেক্ট হাতুৰিৰে কোবালে সেফটি ভাল্বটো বেয়া হৈ যাব পাৰে, সেইবাবে কাঠৰ টুকুৰাটো ব্যৱহাৰ কৰিছো। সেফটি ভাল্বটোত মটৰটোৰ লোহাডাল যিমান পাৰে বেছিকৈ সোমাই ল'ব। এতিয়া আমি প্ৰটেকশ্যন দিয়া পাৰ্টটো মটৰটোত লগাই লৈছো। তাৰপিছত দুটা স্ক্ৰু ব্যৱহাৰ কৰি ভালদৰে ফিক্স কৰি দিছো। এতিয়া এখন পুৰণি সৰু কাটাৰ ব্লেড দৰকাৰ হ'ব। এনেকুৱা পুৰণি কাটাৰ ব্লেড লোহাৰ সামগ্ৰী ৱেল্ডিং কৰা দোকানত 10 টকা 20 টকা নাইবা ফ্ৰীতে পাই যাব। কাৰণ কাটাৰ ব্লেডখন সৰু হৈ গ'লে তেওঁলোকে এনেও পেলাই দিয়ে। কাটাৰ ব্লেডখন ভালকৈ টাইটকৈ লগাই দিব। বন্ধুসকল, আমাৰ এঙ্গেল গ্ৰাইণ্ডাৰটো ৰেডি হৈ গ'ল। এতিয়া আমাক এটা 12 ভল্টৰ বেটাৰী দৰকাৰ হ'ব। আপোনালোকে AC to DC 12 ভল্টৰ এডাপ্টাৰ ব্যৱহাৰ কৰিব পাৰে। তাৰপিছত আমাক এডাল তাৰৰ দৰকাৰ হ'ব। তাঁৰডালৰ এইটো সাইড বেটাৰীৰ সৈতে কানেকশ্যন হ'ব আৰু এইটো অংশ মটৰৰ সৈতে কানেকশ্যন হ'ব। মটৰৰ ফালৰ সাইডটোত মই দুটা ক্ৰকডাইল ক্লিপ আৰু এটা পুছ বাটন সুইচ লগাই লৈছো। ক্ৰকডাইল ক্লিপ আৰু পুছ বাটন সুইচটো আপোনালোকে নলগালেও কোনো কথা নাই। তাৰপিছত ক্লিপ দুটা মটৰটোত লগাই দিব লাগিব। মটৰটো কানেকশ্যন কৰাৰ পাছত বেটাৰীটো কানেকশ্যন কৰিব লাগিব। এতিয়া এঙ্গেল গ্ৰাইণ্ডাৰটো মই হাতত লৈ লৈছো আৰু পুছ বাটন সুইচটো এনেকৈ মিলাই লৈছো যাতে অন অফ কৰিবলৈ সুবিধা হয়। আপোনালোকক এটা কথা কৈ দিবলৈ বিচাৰো, যিহেতু আমি এইটো নাট এইপিনে টাইট কৰিছো, আমাৰ কাটাৰ ব্লেডখন অপজিট সাইডে ঘূৰিব লাগিব। তেতিয়া আমাৰ নাটটো ঢিলা হৈ নাযাব আৰু কাটাৰ ব্লেডখন মজবুত হৈ থাকিব। তাৰোপৰি এই সেফটি গাৰ্ডটো নোহোৱাকৈ যাতে এঙ্গেল গ্ৰাইণ্ডাৰটো নচলায়, কাৰণ ই আমাৰ হাতখনক আৰু মুখখনক প্ৰটেকশ্যন কৰিব। এতিয়া বোলক এঙ্গেল গ্ৰাইণ্ডাৰটো এবাৰ টেষ্ট কৰি চাওঁ। এঙ্গেল গ্ৰাইণ্ডাৰটো চলোৱাৰ আগতে গ্লোভছ আৰু চশমা নিশ্চয় পিন্ধিব। আহক প্ৰথমতে এটা গজাল কাটি চাওঁ। বন্ধুসকল, আপোনালোকে দেখিব পাৰিছে অতি সহজতে গজালটো কাটা গৈছে। ঠিক একেদৰে আমি প্লাষ্টিকৰ চিটো কাটিব পাৰিম। বন্ধুসকল, আপোনালোকে এনেকুৱা এটা এঙ্গেল গ্ৰাইণ্ডাৰ বনাই ল'ব পাৰে আৰু ঘৰৰ সৰু সুৰা কামত খটাব পাৰে। মই যোৱা ভিডিঅ'ত এইটো এঙ্গেল গ্ৰাইণ্ডাৰেৰে স্পাইৰেল পটেটো বনোৱা মেচিনটো বনাইছিলো। মই আহিব লগা প্ৰজেক্টতো এইটো এঙ্গেল গ্ৰাইণ্ডাৰ ব্যৱহাৰ কৰিম। বন্ধুসকল, আজিলৈ এইখিনি। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ মিষ্টাৰ লোকেল সায়েন্টিষ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ফ'ল' কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।